নমস্কাৰ ষ্টুডেণ্টছ, তোমাক সকলোকে মোৰ ক্লাছলৈ স্বাগতম জনাইছোঁ। আজি মই বহুতকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ ক্লাছ টেনৰ ছায়েন্সৰ নিয়ন্ত্ৰণ আৰু সম্বন্ধ লেচনটোৰ। বহুতকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ, গতিকে আহা আমি প্ৰশ্নকেইটা চাই লওঁ। গোটেইকেইটা প্ৰশ্ন এক নম্বৰৰ কাৰণে আহিব মেট্ৰিকৰ প্ৰত্যেকটো ইয়াৰতে, ইয়াৰ প্ৰত্যেকটো বছৰতে মানে ইয়াৰ এক নম্বৰ প্ৰশ্ন আহে। গতিকে মই আজি বহুতকেইটা প্ৰশ্ন লৈ আহিছোঁ, ভিডিঅ'টো লাষ্টলৈকে চাবা, তোমালোকৰ লাভ হ'ব। বোলে আমি এতিয়া আমাৰ লেচন আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো আছে, দুই প্ৰকাৰৰ পাণ্ডীয় স্নায়ু কি? যদি 2017 চনত আহিছে, তোমালোকে দেখিছে দুই প্ৰকাৰৰ পাণ্ডীয় স্নায়ু কি সুধিছে। সেইটা হ'ল ক্ৰেনিয়েল স্নায়ু আৰু ৰজ্জু স্নায়ু। সেই দুটা হৈছে দুই প্ৰকাৰৰ পাণ্ডীয় স্নায়ু। তাৰপিছত হৈছে, আমাৰ দেহত থাইৰক্সিন নামৰ হৰ্মনবিধৰ কাম কি? থাইৰক্সিন আমাৰ দেহত কি কৰে, কাৰ্বহাইড্ৰেট, প্ৰটিন আৰু চৰ্বি বিপাকক্ৰিয়া নিয়ন্ত্ৰণ কৰে। গতিকে তাৰ উত্তৰটো তোমালোকে লিখিব লাগিব, থাইৰক্সিনে আমাৰ দেহত কাৰ্বহাইড্ৰেট, প্ৰটিন আৰু চৰ্বিৰ বিপাকক্ৰিয়া নিয়ন্ত্ৰণ কৰে। তাৰ পিছৰ প্ৰশ্নটো আছে, মানুহৰ তেজত থকা গ্লুক'জৰ মাত্ৰা কমোৱাত কোনবিধ হৰ্মনে সহায় কৰে? ইনচুলিন নামৰ হৰ্মনবিধে আমাৰ তেজত থকা গ্লুক'জৰ মাত্ৰা কমাই ৰাখে। গতিকে উত্তৰটো হ'ব ইনচুলিন। ইনচুলিন হৰ্মনে আমাৰ তেজত থকা গ্লুক'জৰ মাত্ৰা কমাই ৰাখে। তাৰ নেক্সট কুৱেশ্যনটো আছে, পুৰুষৰ দাড়ি গোফ গজাত কোনবিধ হৰ্মনে সহায় কৰে? টেষ্ট'ষ্টেৰন। এই প্ৰশ্নটো প্ৰায় আহে দেই, তোমালোকে ভালকৈ চাবা। টেষ্ট'ষ্টেৰন হৰ্মনে পুৰুষৰ দাড়ি গোফ গজাত সহায় কৰে। তাৰ নেক্সট কুৱেশ্যনটো আছে, মানুহৰ স্নায়ুতন্ত্ৰৰ সাংগঠনিক আৰু কাৰ্যকৰী এককবিধৰ নাম কি? উত্তৰটো হ'ব, মানুহৰ স্নায়ুতন্ত্ৰৰ সাংগঠনিক আৰু কাৰ্যকৰী এককবিধ হ'ল স্নায়ুকোষ বা নিউৰন। নিউৰন হৈছে আমাৰ মানুহৰ স্নায়ুতন্ত্ৰৰ সাংগঠনিক আৰু কাৰ্যকৰী একক হ'ল নিউৰন কি? নিউৰন বা স্নায়ুকোষ হ'ল স্নায়ুতন্ত্ৰৰ সাংগঠনিক আৰু কাৰ্যকৰী একক। মই আগৰ প্ৰশ্নটোতে কৈ আহিছোঁ, যি স্নায়ু প্ৰেৰণা গ্ৰহণ কৰি সেই প্ৰেৰণা কি কৰে, প্ৰেৰণ কৰিব, মানে প্ৰেৰণ কৰিব পাৰে, স্নায়ু প্ৰেৰণা প্ৰেৰণ কৰে নিউৰনে। উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থবোৰ কি? এই প্ৰশ্নটো ইম্পৰ্টেণ্ট হয়, এই প্ৰশ্নটো প্ৰায় আহে, গতিকে চাবা। উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থবোৰ হ'ল উদ্ভিদ দেহত সৃষ্টি হোৱা কিছুমান ৰাসায়নিক পদাৰ্থ, যি উদ্ভিদৰ বৃদ্ধি, বিকাশ আৰু লগতে অন্য কিছুমান জৈৱিক প্ৰক্ৰিয়া নিয়ন্ত্ৰণ কৰে। এতিয়া উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থ কি বুলি যদি তোমালোকক সোধে, তোমালোকে উত্তৰ লিখিব লাগিব যে উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থবোৰ হ'ল উদ্ভিদ দেহত সৃষ্টি হোৱা কিছুমান ৰাসায়নিক পদাৰ্থ, যি উদ্ভিদৰ বৃদ্ধি, বিকাশ আৰু লগতে আন কিছুমান জৈৱিক প্ৰক্ৰিয়া নিয়ন্ত্ৰণ কৰে। নেক্সট 9 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ। নেক্সট প্ৰশ্নটো আছে, মানুহৰ বৃদ্ধি হৰ্মন নিৰীক্ষণ কৰা গ্ৰন্থিৰ নাম কি? মানে কোনটো গ্ৰন্থিয়ে মানুহৰ বৃদ্ধি হৰ্মন নিৰীক্ষণ কৰে? তাৰ উত্তৰটো হ'ব পিটুইটাৰী গ্ৰন্থি। পিটুইটাৰী গ্ৰন্থিয়ে মানুহৰ বৃদ্ধি হৰ্মন নিৰীক্ষণ কৰে। 10 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, কোনো জৰুৰী অৱস্থাৰ সন্মুখীন হ'লে কোনবিধ অন্তঃস্ৰাৱী গ্ৰন্থিয়ে কি হৰ্মন নিৰীক্ষণ কৰে? কোনো জৰুৰী অৱস্থাৰ সন্মুখীন হ'লে কি হ'ব, অধিবৃক্ক গ্ৰন্থিয়ে এডিনেলিন নামৰ হৰ্মনবিধ নিৰীক্ষণ কৰে। সেইটো হৈছে তাৰ উত্তৰটো। তাৰ নেক্সট প্ৰশ্নটো আছে, ছাইনেপ'জ কি? ছাইনেপ'জ হ'ল এটা স্নায়ুকোষৰ এক্সন আৰু নিকটৱৰ্তী স্নায়ুকোষৰ ডেনড্ৰাইটৰ মাজৰ সংযোগী পথ, যি এবিধ ৰাসায়নিক পদাৰ্থৰে পূৰ হৈ থাকে। ছাইনেপ'জ কি বুলি যদি তোমালোকক সোধে, তোমালোকে উত্তৰ লিখিব লাগিব, ছাইনেপ'জ হ'ল এটা স্নায়ুকোষৰ এক্সন আৰু নিকটৱৰ্তী স্নায়ুকোষৰ ডেনড্ৰাইটৰ মাজৰ সংযোগী পথ, যি এবিধ ৰাসায়নিক পদাৰ্থৰে পূৰ হৈ থাকে। তাৰ উদ্ভিদৰ কাণ্ড আৰু মূলে পোহৰৰ প্ৰতি কিদৰে সঁহাৰি দিয়ে? তোমালোকে লিখিব লাগিব, উদ্ভিদৰ কাণ্ডৰ অগ্ৰ অংশ মানে আগ অংশই পোহৰৰ দিশে ধাবিত হয়, মানে পোহৰৰ পিনে যায়, আৰু মূল বা শিপা অংশ পোহৰৰ বিপৰীত দিশে ধাবিত হয়, মানে মাটিৰ তললৈ যায়। হ'ল উদ্ভিদৰ কাণ্ডৰ মূলে পোহৰৰ প্ৰতি কিদৰে সহায় দিয়ে বুলি ক'লে লিখিব লাগিব, যে উদ্ভিদৰ অগ্ৰ অংশ আগ অংশ পোহৰৰ পিনে যায়, মানে ওপৰলৈ যায়, আৰু উদ্ভিদৰ শিপা মাটিৰ তললৈ যায়, পোহৰৰ বিপৰীত দিশে যায় মানে। তাৰ 13 নম্বৰত সুধিছে, মগজুৰ কোন অংশই শৰীৰৰ ভংগীমা আৰু সমতা নিয়ন্ত্ৰণ কৰি ৰাখে? তাৰ শুদ্ধ উত্তৰটো হ'ব, মগজুৰ চেৰিবেলাম নামৰ অংশই শৰীৰৰ বিভিন্ন ভংগীমা আৰু ভাৰসাম্য নিয়ন্ত্ৰণ কৰি ৰাখে। মানে চেৰিবেলামে, মগজুত থকা চেৰিবেলাম নামৰ অংশই আমাৰ এই কাৰ্য নিয়ন্ত্ৰণ কৰে। দুই ধৰণৰ স্নায়ুপ্ৰবদ্ধৰ নাম লিখিবলৈ কৈছে, এইটো 2015 চনত আহিছে। এইটো আমি জানো, দুই ধৰণৰ স্নায়ুপ্ৰবদ্ধৰ নাম হৈছে এক্সন আৰু ডেনড্ৰাইট। এক্সন আৰু ডেনড্ৰাইট হৈছে দুই ধৰণৰ স্নায়ুপ্ৰবদ্ধ। তাৰ এটা লগতে প্ৰশ্ন দিছে, উদ্ভিদত ক্ৰেমট্ৰপিজিয়ামৰ মানে যি ক্ৰেমট্ৰপিজিয়ামৰ এটা উদাহৰণ দিবলৈ কৈছে, ডিম্বকৰ দিশে পৰাগ নলিকাৰ গতি হৈছে উদ্ভিদত ক্ৰেমট্ৰপিজিয়ামৰ এটা উদাহৰণ। তাৰ উত্তৰটো তোমালোকে লিখিব লাগিব, যে ডিম্বকৰ দিশে পৰাগ নলী গতি। আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, যিটো আমাৰ 2016 চনত আহিছে, হৰ্মনৰ পৰিমাণ আৰু নিশ্চিত হোৱা সময় কেনেদৰে নিয়ন্ত্ৰিত হয়? ফিডবেক পদ্ধতিৰ দ্বাৰা হৰ্মনৰ পৰিমাণ আৰু নিশ্চিত হোৱা সময় আমি কি কৰা নিয়ন্ত্ৰণ কৰা হয়, মানে ফিডবেক পদ্ধতিৰ দ্বাৰা নিয়ন্ত্ৰণ হয়। 2016 চনত আহিছে, তোমালোকে দেখিছা প্ৰত্যেকটো বছৰ 2016, 17, 18 প্ৰত্যেকটো বছৰত ইয়াৰ কুৱেশ্যন আহিছে। গতিকে তোমালোকে
এই প্রশ্ন কিটা ভালকে সাবা এই প্রশ্ন কিটা বহুত ইম্পর্টেন্ট আর এই প্রশ্ন কিটা পিডিএফ টু লাগে যদি এই পিডিএফ টু তোমালোক লাগে যদি আমার যদি অফিসিয়াল হোয়াটসঅ্যাপ গ্রুপ আছে তাত 100 অধিক ইটা লওয়া জয়েন হয়েছে গোটে তোমালোক জয়েন হয়ে লওয়া তাত আর বেশি লওয়া জয়েন হব নয় গোটে সোনকালে জয়েন হলে বিভিন্ন মানে বিভিন্ন ধরনের ইম্পর্টেন্ট কোয়েশন মানে সেই হোয়াটসঅ্যাপ গ্রুপ দি থাকো তোমালোক জয়েন হয়ে লওয়া আর এই পিডিএফ টু তোমালোক পাই যাবা প্রত্যেকটা ভিডিও পিডিএফ মানে ভিডিও লিঙ্ক আর পিডিএফ হোয়াটসঅ্যাপ গ্রুপত শেয়ার করো আর অতি সোনকালে মানে একটা ওয়েবসাইট বনাম যত তোমালোকের কারণে বিভিন্ন ধরনের মানে পোস্ট দিম তোমালোকে সেই ওয়েবসাইটত গিয়ে বিভিন্ন কথা জানিব পাৰিবা তার উপরে তোমালোকে যদি মোক কিবা কোয়েশন খুঁজবলে আছে তেন্তে আমার ফেসবুক গ্রুপ যেটা আছে ফেসবুক পেজ আছে আসামিস এডুকেশন ফ্যাক্টরি বলে ফেসবুকের একটা পেজ আছে তাত তোমালোকে গিয়ে সার্চ করে চাব পারা আর তাত মোক কিবা প্রশ্ন আছে যদি তোমালোকে সুধিব পারা গোটে ফেসবুক পেজটো তোমালোকে লাইক করে লবা গোটে ভিডিওটোর সবাই ধন্যবাদ এনেকুৱা ধরনের ইম্পর্টেন্ট কোয়েশন পাবৰ বাবে তোমালোকে মোৰ চ্যানেলটো সাবস্ক্রাইব করে লবা ভিডিওটো লাইক করবা লগত যিমান পাৰা সকলোকে শেয়ার করা আর মোৰ 10,000 হওয়ার লগে মোৰ লাইভ ক্লাস আহিম গোটে তোমালোকৰ লগত লাইভ কথা পাতিম তেতিয়া বহুত লাভ হব গোটে ভিডিওটো ভালকে চাই চ্যানেলটো সাবস্ক্রাইব করে লওয়া আর বিভিন্ন ইম্পর্টেন্ট ভিডিও মোৰ চ্যানেলত দি থোৱা আছে গোটেইখিনি চাই লওয়া ভিডিওটো সবাই ধন্যবাদ জয় হিন্দ জয় অসম।